তো হেল্ল' গাইছ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইছ যদি আপুনি 2005 চনৰ ভোটৰ তালিকাখন ডাউনলোড কৰিব বিচাৰিছে তেনে ক্ষেত্ৰত কিন্তু এইটো ভিডিঅ'ৰ জৰিয়তে আপোনাক দেখুৱাই দিম আপুনি কেনেকৈ 2005 চনৰ ভোটৰ তালিকাখন ডাউনলোড কৰিব পাৰিব। সো বৰ্তমান সময়ত কিন্তু অসমত SRI চলি আছে বা SRI চলিব। এই SRIৰ বাবে কিন্তু 2005 চনৰ যিখন ভোটৰ তালিকা এই 2005 চনৰ ভোটৰ তালিকা কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ এখন নথি হৈ পৰিছে। সো 2005 চনৰ যদি ভোটৰ তালিকা আপুনি ডাউনলোড কৰিব বিচাৰে তেনে ক্ষেত্ৰত এইটো ভিডিঅ'ত কিন্তু মই ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আপুনি কেনেকৈ 2005 চনৰ ভোটৰ চাৰ্টিফাই কপি অৰ্থাৎ ভোটৰ তালিকাখন ডাউনলোড কৰিব পাৰিব। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে ক্ষেত্ৰত চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখিব। সো 2005 চনৰ ভোটৰ তালিকাখন ডাউনলোড কৰিবলৈ হ'লে আপুনি কিন্তু এইটো পেজত আহিব লাগিব। সো এইটো পেজত লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম অথবা আপুনি যদি গুগলত চাৰ্চ কৰে তথাপি কিন্তু আহিব পাৰিব। সো যেতিয়া আপুনি এইটো পেজত আহিব এইটো পেজত অহাৰ পাছত আপুনি ইয়াতে দেখা পাইছে 2005 ভোটাৰ লিষ্ট ডাউনলোড। সো আপুনি তলফালে স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ পাছত আপুনি আৰু স্ক্ৰল কৰিব, স্ক্ৰল কৰি থাকিব। সো স্ক্ৰল কৰি ইয়াতে এটা অপশ্যন দেখা পাব ক্লিক হেয়াৰ টু 2005 আসাম ভোটাৰ লিষ্ট ডাউনলোড। জাষ্ট আপুনি যেতিয়া এইটো অপশ্যন দেখা পাব জাষ্ট আপুনি কি কৰিব এইটো অপশ্যনত ক্লিক কৰি দিব। এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপুনি এনেকুৱা এটা পেজত আহিব পাৰিব। সো যেতিয়া আপুনি এইটো পেজত ক্লিক কৰি দিব এইটো পেজত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপুনি কিন্তু ইলেকশ্যন কমিশ্যনৰ অফিচিয়েল ৱেবছাইটত আহিব পাৰিব। সো যেতিয়া আপুনি ইলেকশ্যন কমিশ্যনৰ অফিচিয়েল ৱেবছাইটত আহিব ইয়াতে দেখা পাইছে 2005 চনৰ ভোটৰ তালিকাখন ডাউনলোড কৰাৰ এটা হেৰি দি দিছে। সো ইয়াতে দেখা পাইছে সিলেক্ট ডিষ্ট্ৰিক্ট আৰু তলত দিছে সিলেক্ট AC। সো আপুনি ইয়াৰ পৰা কি কৰিব ইয়াৰ পৰা আপুনি যিখন ডিষ্ট্ৰিক্ট আছে আপোনাৰ 2005 চনত যিখন ডিষ্ট্ৰিক্টত আছিলে সেই ডিষ্ট্ৰিক্টখন কিন্তু ইয়াতে সিলেকশ্যন কৰিব লাগিব। অৰ্থাৎ কিছুমানৰ ডিষ্ট্ৰিক্ট চেঞ্জ হৈছে আৰু কিছুমানৰ হেৰি হৈছে কিবা কিবি হৈছে আৰু। সো আপুনি যিখন 2005 চনত যিখন ডিষ্ট্ৰিক্টত আছিলে জাষ্ট আপুনি সেইখন ডিষ্ট্ৰিক্টৰ নাম কিন্তু ইয়াতে সিলেক্ট কৰিব লাগিব। সো মই সিলেক্ট কৰি দিছোঁ। সিলেক্ট কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে এছেম্বলি কনষ্টিটুৱেঞ্চি। তাৰপৰা আপুনি কি কৰিব ইয়াতে আপোনাৰ ডিষ্ট্ৰিক্টৰ যিখন আপোনাৰ সমষ্টি আছিল সেই আপোনাৰ সমষ্টিখনৰ নাম কি আছিল আপুনি সেই সমষ্টি নামটো ইয়াতে সিলেক্ট কৰিব লাগিব। কোনটো আছিল 2005 চনৰ আপোনাৰ সমষ্টি কোনটো আছিল আপুনি সিলেক্ট কৰি দিব লাগিব। সো মই সিলেক্ট কৰি দিছোঁ। এখন সিলেক্ট কৰি দিয়াৰ পাছত আপুনি কি কৰিব ইয়াতে দেখা পাইছে চাৰ্চ। ইয়াতে কিন্তু যেতিয়া আপুনি আপোনাৰ যিখন সমষ্টি নেম সেই সমষ্টি নেমখন সিলেক্ট কৰি দিব সমষ্টি নেমখন সিলেক্ট কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ এনেকৈ বহুত অপশ্যন আহি যাব। আপোনাৰ সমষ্টিত যিমান কেইখন ভোট কেন্দ্ৰ আছে গোটেইখিনি ভোট কেন্দ্ৰৰ নাম কিন্তু ইয়াতে আহি যাব। সো আপুনি কি কৰিব ইমানখিনিৰ পৰা আপুনি যিহেতু চাৰ্চ কৰি বিচাৰি উলিয়াব নোৱাৰে সো আপুনি এটা কাম কৰিব পাৰিব কি কৰিব এই যে সমষ্টিৰ তলতে এটা অপশ্যন দেখা পাইছে চাৰ্চ বুলি এই চাৰ্চ নামৰ এটা অপশ্যন দেখা পাইছে জাষ্ট আপুনি চাৰ্চত ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পাছত ইয়াতে আপোনাৰ যিখন ভোট কেন্দ্ৰ আছিল আপুনি সেইখিনি সিলেক্ট কি কৰিব চাৰ্চ কৰিব। সো মই চাৰ্চ কৰি দিছোঁ। চাৰ্চ কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে মোৰ ওপৰতে কিন্তু শ্ব' কৰিছে এটা। জাষ্ট মই যদি ইয়াতে এটা অপশ্যন দেখা পাব ভিউ PDF আৰু ইয়াতে কিন্তু আপোনাৰ যিখন ভোট কেন্দ্ৰ আছে ভোট কেন্দ্ৰৰ নামটো কিন্তু ইয়াতে শ্ব' কৰিব আৰু ভিউ PDF নামৰ অপশ্যনত যেতিয়া শ্ব' কৰিব ইয়াতে আপুনি জাষ্ট ক্লিক কৰি দিব। যেতিয়া আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ যিখন ভোট কেন্দ্ৰ আছিল ভোট কেন্দ্ৰৰ গোটেইখিনি ভোটৰ লিষ্টখন কিন্তু ইয়াতে ডাউনলোড হৈ যাব বা আপোনাৰ যিখন ভোটৰ লিষ্ট আছিল ভোটৰ লিষ্টখনটো ইয়াতে ডাউনলোড হৈ গৈছে অলৰেডি চাব পাৰিব। সো যোনটো পেজত আপোনাৰ নাম আছে পেজটো আপুনি জাষ্ট PDF কৰি আপুনি হেৰি কৰি ল'ব বা আপুনি প্ৰিণ্ট আউট কৰাই ল'ব। সো ইয়াতে কিন্তু বহুত নাম আছে আপুনি চাব পাৰিব আপোনাৰ যিখন ভোট কেন্দ্ৰ সেই ভোট কেন্দ্ৰত যিমানখিনি নাম আছে গোটেইখিনি কিন্তু ইয়াতে শ্ব' কৰিব। সো আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। সো সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। থেংক ইউ। জয় আই অসম।